আজি এনে এটা দৃশ্য মোৰ চকুৰ আগত ভাহি উঠিল, যিটো দৃশ্য দেখি মই নিজেই সহ্যৰ বাহিৰত হৈ গ'লোঁ আৰু মোৰ নিজৰ গোটেই গা নোম শিহৰি উঠিলে। এটা বিশেষ কামৰ পৰিপ্ৰেক্ষিতত মই আমাৰ ঘৰৰ পৰা লখিমপুৰ টাউনৰ ফালে গৈছিলোঁ সন্ধিয়া 4:00 বজাত। আৰু তেতিয়া গৈ থাকোঁতে আমাৰ মাজগাঁৱৰ পৰা, নাওবৈচাৰ যি মাজগাঁও আছে, মাজগাঁও অঞ্চল, মাজগাঁৱৰ পৰা মই পহুমৰালৈকে সেই দৃশ্যটো দেখিবলৈ সক্ষম হৈছিলোঁ, যিটো দৃশ্য খুৰাকেই নে দেউতাকেই মই নাজানো, এজন কণমানীসহ এখন বাইকত গৈ আছিলে আৰু সেই কণমানীজনে বাইকৰ হেণ্ডেল ধৰি ভৰি দুটা ছেফগাৰ্ডত দি ইমানেই স্পীডত, প্ৰায় 60 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ স্পীডত তেওঁলোক গৈ আছে। মই সেই দৃশ্যটো দেখি মোৰ সহধৰ্মিনীক ক'লোঁ যে তেওঁ ভিডিঅ'টো কৰিবৰ কাৰণে, মই তেওঁলোকক ৰখাবলৈ চেষ্টা কৰিছিলোঁ, প্ৰথমতে ছিগনেল দিছিলোঁ আৰু ছিগনেল দিয়াৰ পৰিপ্ৰেক্ষিতত তেওঁলোক নৰ'ল আৰু অকণ স্পীডত বেগাই তেওঁলোক যাবলৈ ধৰিলে। তেতিয়া মই এটা কথা ভাবিছিলোঁ যে যদিহে মোৰ গাড়ীখনে গৈ পিনে আগত তেওঁলোকক ৰখাই দিওঁ তেতিয়াহ'লে নিশ্চয় নিয়ন্ত্ৰণ হেৰুৱাই পিনে অকণমানি ল'ৰাটোৱে মোৰ ভাগৰ গাড়ীত আহি পিনে খুন্দা মাৰি দিব। বিশ্বাস কৰক, সেই ল'ৰাজনৰ বয়স 7-9 বছৰমানৰ ভিতৰত হ'ব, তাতকৈ কম হ'ব, কিন্তু 6-8 মানৰ ভিতৰত সেই ল'ৰাজনৰ বয়সটো হ'ব। গতিকে এজন বাপেকে বা এজন খুৰাকে কি ধৰণে 220 পালচাৰ বাইক এখন এজন 7-8 বছৰীয়া ল'ৰাক এৰি দি নিজেই যি পাছফালে বহি বাওঁহাতত হেলমেটটো লৈ এই ধৰণে হাত সাৱটি ৰাষ্ট্ৰীয় ঘাইপথত যাব পাৰে, সেই সময়ত কেনেকুৱা ধৰণৰ পৰিৱেশ এটা বিৰাজমান হ'ব পাৰে, কেনেকুৱা ধৰণৰ পৰিৱেশ এটা সূচনা হ'ব পাৰে, সেইখিনি আপোনালোকলৈ মই এৰিলোঁ। আৰু সেই এটা যিটো ভিডিঅ' মই প্ৰস্তুত কৰিছিলোঁ ইতিমধ্যে, মই সেই ভিডিঅ'টো ফেচবুকতো মই শ্বেয়াৰ কৰিছোঁ। এনেধৰণৰ মানসিকতা থাকিলে আমাৰো বিপদ হ'ব আৰু সমাজৰ অন্যান্য মানুহেও, নিৰ্দোষী মানুহ এজন কেতিয়াবা মানে প্ৰাণহানি হ'ব পাৰে। আজি এনে এটা দৃশ্য মোৰ চকুৰ আগত ভাহি উঠিল, যিটো দৃশ্য দেখি মই নিজেই সহ্যৰ বাহিৰত হৈ গ'লোঁ আৰু মোৰ নিজৰ গোটেই গা নোম শিহৰি উঠিলে। এটা বিশেষ কামৰ পৰিপ্ৰেক্ষিতত মই আমাৰ ঘৰৰ পৰা লখিমপুৰ টাউনৰ ফালে গৈছিলোঁ সন্ধিয়া 4:00 বজাত। আৰু তেতিয়া গৈ থাকোঁতে আমাৰ মাজগাঁৱৰ পৰা, নাওবৈচাৰ যি মাজগাঁও আছে, মাজগাঁও অঞ্চল, মাজগাঁৱৰ পৰা মই পহুমৰালৈকে সেই দৃশ্যটো দেখিবলৈ সক্ষম হৈছিলোঁ, যিটো দৃশ্য খুৰাকেই নে দেউতাকেই মই নাজানো, এজন কণমানীসহ এখন বাইকত গৈ আছিলে আৰু সেই কণমানীজনে বাইকৰ হেণ্ডেল ধৰি ভৰি দুটা ছেফগাৰ্ডত দি ইমানেই স্পীডত, প্ৰায় 60 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ স্পীডত তেওঁলোক গৈ আছে। মই সেই দৃশ্যটো দেখি মোৰ সহধৰ্মিনীক ক'লোঁ যে তেওঁ ভিডিঅ'টো কৰিবৰ কাৰণে, মই তেওঁলোকক ৰখাবলৈ চেষ্টা কৰিছিলোঁ, প্ৰথমতে ছিগনেল দিছিলোঁ আৰু ছিগনেল দিয়াৰ পৰিপ্ৰেক্ষিতত তেওঁলোক নৰ'ল আৰু অকণ স্পীডত বেগাই তেওঁলোক যাবলৈ ধৰিলে। তেতিয়া মই এটা কথা ভাবিছিলোঁ যে যদিহে মোৰ গাড়ীখনে গৈ পিনে আগত তেওঁলোকক ৰখাই দিওঁ তেতিয়াহ'লে নিশ্চয় নিয়ন্ত্ৰণ হেৰুৱাই পিনে অকণমানি ল'ৰাটোৱে মোৰ ভাগৰ গাড়ীত আহি পিনে খুন্দা মাৰি দিব। বিশ্বাস কৰক, সেই ল'ৰাজনৰ বয়স 7-9 বছৰমানৰ ভিতৰত হ'ব, তাতকৈ কম হ'ব, কিন্তু 6-8 মানৰ ভিতৰত সেই ল'ৰাজনৰ বয়সটো হ'ব। গতিকে এজন বাপেকে বা এজন খুৰাকে কি ধৰণে 220 পালচাৰ বাইক এখন এজন 7-8 বছৰীয়া ল'ৰাক এৰি দি নিজেই যি পাছফালে বহি বাওঁহাতত হেলমেটটো লৈ এই ধৰণে হাত সাৱটি ৰাষ্ট্ৰীয় ঘাইপথত যাব পাৰে, সেই সময়ত কেনেকুৱা ধৰণৰ পৰিৱেশ এটা বিৰাজমান হ'ব পাৰে, কেনেকুৱা ধৰণৰ পৰিৱেশ এটা সূচনা হ'ব পাৰে, সেইখিনি আপোনালোকলৈ মই এৰিলোঁ। আৰু সেই এটা যিটো ভিডিঅ' মই প্ৰস্তুত কৰিছিলোঁ ইতিমধ্যে, মই সেই ভিডিঅ'টো ফেচবুকতো মই শ্বেয়াৰ কৰিছোঁ। এনেধৰণৰ মানসিকতা থাকিলে আমাৰো বিপদ হ'ব আৰু সমাজৰ অন্যান্য মানুহেও, নিৰ্দোষী মানুহ এজন কেতিয়াবা মানে প্ৰাণহানি হ'ব পাৰে।